Hello friends, মই লুনামণি হীৰা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল লুনামণি হীৰালৈ। আজি মই আপোনালোকক দেখাবলৈ লৈছোঁ মোৰ এটা সৰু কালেকশ্যন জুৱেলাৰীৰ, জুৱেলাৰী মানে অকল ডিঙিত পিন্ধাহে, ডিঙিত পিন্ধা নেকলেচৰ চাব পাৰে। কাণত পিন্ধাব দেখুওৱা নাই, খালি এইটো অকল ডিঙিত পিন্ধা। আজি মই আপোনাক দেখাবলৈ লৈছোঁ কিছুমান মোৰ সৰু অকণমান জুৱেলাৰী কালেকশ্যন দেখাব লৈছোঁ। বহুত বেছি নহয়, অকণমান বেডকভাৰখনৰ কালাৰ মানে বেলেগ বেলেগ কালাৰটো ধৰিব নোৱাৰিব, সেইকাৰণে এক্সট্ৰা বেলেগ কাপোৰৰ ওপৰত দেখাইছোঁ। গতিকে আপোনালোকে চাওক আৰু কেনে পালে কমেণ্ট কৰি জনাব। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। হেল্ল' ফ্ৰেণ্ডছ, আজি মই আপোনালোকক দেখাব লৈছোঁ মোৰ কিছুমান জুৱেলাৰী কালেকশ্যন। জুৱেলাৰী মানে ডিঙিত পিন্ধাহে, কাণত পিন্ধা দেখুওৱা নাই, অকল ডিঙিত পিন্ধা বস্তুবোৰহে দেখাব বিচাৰিছোঁ। বেছি নাই তথাপিতো দেখাব চেষ্টা কৰিছোঁ, মোৰ দেখাব মন গ'ল সকলোৱে দেখায়, গতিকে মই ভাবিলোঁ ময়ো দেখুৱাওঁ। গতিকে চাওক, এইবোৰ বেলেগ বেলেগ জেগাৰ পৰা কিনিছোঁ। এয়া কিনিছোঁ মানে কাপোৰৰ ৰং মিলাই মিলাই কিনিছিলোঁ। এটা পিন্ধিব পাৰে আপুনি সকলো কাপোৰৰ লগতে পাৰিব পিন্ধিবলৈ, চাদৰ মেখেলা, চুইজাৰ, শাড়ী সকলোতে পাৰিব পিন্ধিবলৈ। চাওক আৰু সকলোৱে কমেণ্ট কৰি জনাবচোন কোনডাল বেছি ভাল লাগিছে দেখিবলৈ। মোৰতো ফেভৰেট এইডাল হয়, এইডাল মই পিন্ধি খুব ভাল পাওঁ, পিন্ধুৱেই সেইডাল। আৰু ইয়াতো চিনি পাইছে ঢোলবিৰি, জোনবিৰি, গলপতা, আৰু এইটো হ'ল এইডাল খুব ভাৰী হয়, এইডাল খুব ভাৰী হয়, মাজে মাজে ইয়াক মেৰামতি কৰিব লগা হৈ যায়। মানে কি হয়, বেছি ভাৰী ন বস্তুটো থৈ দিওঁতে মানে ইয়াৰ জইনবোৰ খুলি যায়, ইয়াৰ জইনবোৰ পিছত আকৌ ঠিক কৰি লোৱা হয়। এইডালো খুব ভাল লাগে, এইডাল সকলো কাপোৰৰ লগতে মানে মিলি পৰে, ভাল লাগে। ঠিক আছে বন্ধুসকল, আৰু ইয়াৰ লগতে কাণত পিন্ধা ফুলিবোৰো দেখাম, ইয়াৰ পিছত বেলেগ এটা ভিডিঅ' বনাই দেখাম। আজি এইটো ইমানতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, যদি নতুনকৈ চেনেলটোলৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰি জনাব যে এই সকলোৰে ভিতৰত কোনডাল আটাইতকৈ বেছি ভাল লাগিছে। তো বন্ধুসকল, আজিলৈ ভিডিঅ'টো সামৰণি মাৰিছোঁ। আপোনালোকে কমেণ্ট কৰি জনাব কোনটো বেছি ভাল লাগিছে, কোনডাল বেছি ভাল লাগিছে কমেণ্ট কৰি জনাব। আৰু যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'বোৰ চাই লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আজিলৈ সামৰিছোঁ, বাই, টেক কেয়াৰ।